सब्सक्राइब करक टिके माइंड चेनेलक और बेल बटन दबाओक जारे भिडिओ नोटिफिकेशन सकलत कोई आगत पाए এপ্রিল মাহ অহার লগে লগে আমার আরম্ভ হয় বিত্তীয় বর্ষ। গতি তেনে সময়তে আপনাদের ওলাইছে কেইটামান নতুনকৈ ভাল খবর, যিকেইটা ভাল খবর আমার এই মাহর এপ্রিল মাহর পৰা অহা বছর এপ্রিল মাহলৈকে চলি থাকিব। সেইকেইটা ভাল খবরনো কি আজি মই ইয়ার বিষয়তে কম। গতি বন্ধু বান্ধবী অকল মই চিটি বান্ধি গৈ আপনাদের চাই আছে টিকে মাইন্ড। আহক আরম্ভ করো আজির ভিডিও। বন্ধু বান্ধবী অকল পোন প্রথমে প্রথমটো ভাল খবর হৈছে যে আমার এইবার HSLC-র পরীক্ষার এক্সাম অন্য বছৰতকৈ আগতীয়াকৈ দিয়া হ'ব। গতিকে এইটো আমাৰ সকলোৰে বাবে ভাল খবৰ। নেক্সট হৈছে যে বন্ধু বান্ধৱীসকল আপোনালোকে যেতিয়া কোনো এখন গাড়ী কিনিবলৈ যায় বা আপোনালোকে যেতিয়া কোনো এখন বাইক কিনিবলৈ যায়, আগতে আছিলে আপোনাৰ যিটো নেকি বীমা কৰিব লাগে অৰ্থাৎ ইঞ্চুৰেঞ্চ কৰিব লাগে, সেই ইঞ্চুৰেঞ্চ আছিলে এক বছৰ। কিন্তু বৰ্তমান এপ্ৰিল মাহৰ পৰা আপোনালোকৰ ইঞ্চুৰেঞ্চ হ'ব অতি কমেও 5 বছৰ বা 3 বছৰ। আপোনালোকে এবাৰ ইঞ্চুৰেঞ্চ কৰাৰ পাছত প্ৰায় 5 বছৰ আৰু 3 বছৰলৈকে আপোনালোকৰ কোনো ধৰণৰ চিন্তা নাথাকে। গতিকে তেনে সময়ত আপোনালোকৰ বাবে এইটো এটা ভাল খবৰ, কিয়নো আগতে প্ৰত্যেক বছৰে বছৰে কৰিব লগা হয় জীৱন বীমা বা ইঞ্চুৰেঞ্চ। গতিকে এই বছৰৰ পৰা তেনেধৰণৰ আপোনালোকে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব নালাগে। মানুহবিলাকৰ যিসকলে নেকি চহৰত থাকে তেওঁলোকৰ বাবে এটা ভাল খবৰ, কিয়নো চহৰত থকা মানুহবোৰে কিনিব নোৱাৰে মাটি, তেওঁলোকৰ পৰ্যাপ্ত পৰিমাণৰ নাথাকে ধন। গতিকে তেনে সময়ত তেওঁলোকে কিনে ফ্লেট বা তেওঁলোকে কিনে ঘৰ, আমাৰ অসমীয়াৰ অৰ্থত যদি আমি ক'বলৈ যাওঁ। গতিকে তেনে সময়ত আগতে তেওঁলোকে এটা এটা ঘৰ কিনিবৰ বাবে বহুতো টকা ইনভেষ্ট কৰিব লগা হয়। কিন্তু এই মাহৰ পৰা আপোনালোকে ঘৰ কিনিব পাৰিব অতি কম পইচাতে, এইটো হ'ব আপোনালোকৰ বাবে এটা ভাল খবৰ। বন্ধু বান্ধৱীসকল এইকেইটা হৈছিলে নতুনকৈ অহা আপ টু ডেট, আৰু আহি থাকিব আপ টু ডেট যিবোৰ নেকি মই আপোনালোকক জনাই যাম। গতিকে বন্ধু বান্ধৱীসকল আজিলৈ ইমানে, যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যিসকলে মোৰ পৰিয়ালৰ নতুন কৰিছে প্লিজ তেওঁলোকে আমাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।